অ ভাইটি, মই তহঁতৰ দাদা সাৰ্থক জুবিন গাৰ্গে কৈছোঁ। মোৰ বাবে তহঁতে আত্মহত্যা নকৰিবি দেই, প্লিজ। মোৰ আত্মাই বহুত কষ্ট পাব। মোৰ আত্মাই কষ্ট পোৱা কামবোৰ তহঁতে কেতিয়াও নকৰিবি দেই। মোৰ দুখত তহঁতে কেতিয়াও ভাঙি নপৰিবি। আৰে তহঁতেই যদি ভাগি পৰ, মোৰ আত্মাক কেনেকৈ ন্যায় দিবি? আৰু মোলৈ মনত পৰিলে এই শুনাবৰলৈ আহিবি। মোৰ সমাধিৰ ওচৰত বহি হৃদয়ৰ পৰা মায়াবিনী গাবি। মই সকলো দেখি থাকিম, মায়াবিনী শুনিও থাকিম। মোক দেখা নাপালে তহঁতে একো নাকান্দিবি দেই। তহঁতে কান্দিলে মোৰ আত্মাই বহুত কষ্ট পাব। আৰু এটি কথা ক, মোৰ আধৰুৱা কামবোৰ তহঁতে মিলিজুলি কৰিবি দেই। অসমখনক ভাল পাবি, মৰম কৰিবি, সত্যত কাকো সেন্তাও খাতি নকৰিবি। মোৰ দৰে সৰল হবি, জাতিভেদ বিচাৰ নকৰি সকলোকে মৰম কৰিবি। আৰু কোনোবাই সুধিলে কবি, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। গছক ভাল পাবি দেই, চৰাই চিৰিকটি জীৱ জন্তু সকলোকে মৰম কৰিবি। উচিত বিচাৰ পাম নে নাপাম সেইটো মই নাজানো। যদি সিহঁতে দোষী, কেতিয়াও ক্ষমা নকৰিবি। মোৰ আত্মাক উচিত বিচাৰ কৰি মুক্তি দিবি। মই নহ'লে দীঘলী পুখুৰী গছবোৰ কাটিব নিদিবি দেই। মন গ'লে কেতিয়াবা গুচি যাম তাৰ ছাট জিৰাবলৈ। পাৰিলে দুখীয়া মানুহ সহায় কৰিবি। মা, দেউতা, ভাইটি, ভণ্টি আৰু সকলোকে কৈছোঁ, তহঁতে নাকান্দিবি দেই। মইচোন সকলোৰে হিয়াৰ মাজতে থাকিম। মনত পৰিলে মোৰ 93,000 গানৰ ভিতৰত যিকোনো এটি গাবি, আৰু মোক তেতিয়া তহঁতৰ হৃদয়ত বিচাৰি পাবি। চিন্তা নকৰিবি, অহা জনমত সকলোকে আকৌ লগ পাম। সকলোৰে হিয়াৰ মঠো মই জুবিন গাৰ্গ।